Hey guys, welcome back to my channel, The Mo Wayfarer. Guys, today the recipe that I have brought is a summer special pickle recipe, that is mango pickle. Mango pickle recipe I already my channel upload kori thoisu. Hetu asil mor mar special recipe. To aji moi jetu mango pickle bonam etu olop belek dhonor hoy. Etu Rajasthani style Marwari mango pickle hoy. To etu keneke bonai bolok mai apnalokok dekhao, and I hope apnalokeo ebar nishoy try koribo. तो गाइस बोलक आचार बना प्रोसेस तो स्टार्ट दिउ तो सबतके फार्स्टत মই এয়া আমখিনি কাটি ললো কাটি প্লাই ধুনিয়াকৈ হালধি আৰু নিমখ খানি প্লাই ৰদত শুকুৱাই দিছো যাতে মানে ইয়াত যদি হেমেকা ভাবটো থাকে যে আমৰ হেইটো যাতে ৰদত শুকাই যায় আৰু ৰাজস্থানী এই মাৰৱাৰী ষ্টাইল আমৰ আচাৰটো এইদৰে বনোৱা হয় আমি বিশেষকৈ কি কৰো আমখিনি কাটি লৈ প্লাই নিমখ আৰু কি কয় ভিনেগাৰ দি প্লাই গুড়াই থৈ দিও 24 ঘণ্টা কিছুমানে তো 48 ঘণ্টা কাৰণেও গুড়াই কিন্তু ইয়াত মানে কি হল ৰাজস্থানী ষ্টাইল এই মাৰৱাৰী মানে যেটো আমৰ আচাৰ হেতুত মানে কি হয় আমখিনি গুড়াই নথয় লগে লগে কাটি প্লাই নিমখ হালধি দি প্লাই ৰদত শুকুৱাই দিয়া হয় তো এইটো প্ৰসেসটো আপোনালোকে ফলো কৰিব সো তেন্তে আমখিনি এতিয়া শুকাই লওক তাৰ পিছত মই আপোনালোকক নেক্সট ষ্টেপটো দেখাই আছো 1 hour 40 minutes মই ধুনিয়াকৈ ৰদাই ললো ইয়াছক আমখিনি পানীখিনি শুকাই গৈছে এতিয়া বলক মছলাখিনি ৰেডি কৰো এয়া হৈছে আচাৰত ব্যৱহাৰ কৰা গুটে মছলাখিনি মই ৰেডি কৰি লৈছো এয়া চাওক এয়া জিৰা আছে 3 চামুচ ডাঙৰ চামুচেৰে মেথি গুটি আছে 150 গ্ৰাম সৰিয়হ কলা বগা মিক্স কৰি 6 চামুচ লৈছো এয়া সফ লৈছো 4 চামুচ এয়া ধনিয়া 2 চামুচ লৈছো তাৰপিছত জনি লৈছো 2 চামুচ আৰু এয়া হৈছে কালজিৰা 2 চামুচ শুকান জলকীয়া কেইটামান লৈছো জ্বলাৰ কাৰণে নিমখ লাগিব হালধি লাগিব তাৰ পিছতে কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এয়া মিঠাতেল যেটো আচাৰ মিঠাতেলত বনোৱা হয় এখিনি মই বস্তু ৰেডি কৰি লৈছো লগতে লৈছো অলপ হিং আৰু লাগিব ভিনেগাৰ তো গাইস এতিয়া মই এই মছলাখিনি এটা এটাকে ভাজি লও ৰাজস্থানী মাৰৱাৰী আমৰ আচাৰ বনাবলৈ মেথি গুটি অলপ বেছিকৈ লাগে হেকানে মই 150 গ্ৰাম লৈছো এতিয়া এই মেথি গুটিখিনি মই 2 মিনিট মান হেকি লম এইদৰে হেকি ললে মেথিত থকা হেমেকা ভাবটো গুছি যায় আৰু তাৰ যেটো ফ্লেভাৰ হেটো এনহান্স হৈ আহে তো এইদৰে 2 মিনিট ভাজি লম এয়া ভাজি হৈ গল এতিয়া মেথি গুটিখিনি কাঢ়ি লৈছো এতিয়া সফখিনি ভাজি লম ঠিক তেনেদৰে 2 মিনিট লৰাই প্লাই সফখিনিও ভাজি লম যাতে তাত সফত থকা হেমেকা ভাবটো ওলাই যায় আৰু ফ্লেভাৰটো এনহান্স হৈ আহে ইয়া 2 মিনিট হৈ গল আৰু মই সফখিনি কাঢ়ি লৈছো এতিয়া গোটা জিৰা আজৱাই यानी জনি আৰু ধনিয়া গুটিখিনি একেলগে ভাজি লম 2 মিনিট সময় 2 মিনিট হৈ গল এখিনি এতিয়া কাঢ়ি লম শেষত এতিয়া মই সৰিয়হ গুটিখিনিও এইদৰে ড্ৰাই ৰোষ্ট কৰি লম এতিয়া আৰু সৰিয়হখিনিও মই এইদৰে 2 মিনিট অলপ গৰমহে কৰি লম গৰম কৰিলে সৰিয়হত থকা যেটো ময়েশ্চাৰ থাকে হেটো ড্ৰাই হৈ যায় 2 মিনিট হৈ গল মই গেছটো অফ কৰি দিলো আৰু লগে লগে এতিয়া মই ইয়াত শুকান জলকীয়া কিটা ঠাৰি কিডাল গুছাই প্লাই গৰম সৰিয়হ কিটা দি দিছো তেতিয়া অলপমান জলকীয়া কিটাও ৰোষ্ট হৈ যাব জলকীয়া কিটা দিয়াৰ পিছত লগে লগে মই সৰিয়হখিনি আৰু জলকীয়াখিনি এখন কাহিলে ট্ৰান্সফাৰ কৰি দিম কাৰণ কেৰাহীখন বহুত গৰম হৈ আছে সো সৰিয়হখিনি বেছিকে ৰোষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে ইয়া গুটেখিনি কাহি ললো এতিয়া অকমান সৰিয়হখিনি মেলি দিম আৰু ঠাণ্ডা হ'বলৈ দিম এতিয়া গোটা মছলাখিনি মই অলপ ঠাণ্ডা হ'বলৈ দিও ঠাণ্ডা হৈ যোৱাৰ পিছত আপোনালোকক মই নেক্সট ষ্টেপখিনি দেখাই আছো আৰু ইয়াতে এটা কথা ক'বলৈ থাকি গল মোৰ এই কালজিৰাখিনি মই ভাজি দিয়া নাই কাৰণ কালজিৰা আচাৰত ভাজি দিব নালাগে ড্ৰাই ৰোষ্ট কৰিলে কালজিৰাৰ ফ্লেভাৰটো কমি যায় গোটা মছলাখিনি ঠাণ্ডা হৈ গল এতিয়া ইয়া গুটেখিনি মিক্স কৰি লৈছো মই মিক্সি জাৰত একেলগে গুটেখিনি ৰাফলি গ্ৰাইণ্ড কৰি লম মেথি গুটি মই লৈছিলো 150 গ্ৰাম তাৰে মই অকল 1 চামুচ হে ইয়াত ডিম গ্ৰাইণ্ড কৰিবলৈ কাৰণ বেছিকে মেথি গুটি দিলে তিতা হৈ যাব বাকি মেথি গুটিখিনি মই কি কৰো আপোনালোকে ভিডিওটো চাই থাকক আৰু এতিয়া এইখিনি গ্ৰাইণ্ড কৰি আনো
শুকাই লোৱা আমখিনি মই গ্লাছ বাউলত লৈ লৈছোঁ এতিয়া ইয়াত দি দিম ভাজি থোৱা মেথিগুটিখিনি মেথিগুটি এনেদৰে দিলে আচাৰ তিতা নহয় গোটাকে দিলে তো এনেকৈ গোটাকে এইটো আচাৰত দিব লাগে তো দিলোঁ এতিয়া নেক্সট মই দিম ইয়াত গ্ৰাইণ্ড কৰি থোৱা মছলাখিনি তাৰপিছত ইয়াত দিম কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আচাৰত দিলে কালাৰটো বহুত ধুনীয়া আহে আচাৰত তো সেইকাৰণে মই ইয়াত কাশ্মীৰী লাল মিৰ্চ পাউডাৰ 1.5 স্পুন দিছোঁ তাৰপিছত দিম অলপমান হিং দিলে আচাৰটো বহুত টেষ্টি হয় খাবলৈ তাৰপিছত দিম হালধি যিহেতু মই আমখিনি কাটি পেলাই ৰ'দত শুকাওঁতে অলৰেডি দিছোঁৱেই সেইকাৰণে এই অকণমানি চামুচখিনি 2 চামুচ দিছোঁ তাৰপিছত দিম সোৱাদ অনুযায়ী নিমখ মই আচাৰত বেছি নিদিওঁ কাৰণ নিমখ চোকা হ'লে আচাৰটো খাই ভাল নালাগে আৰু আমখিনি ৰ'দত দিওঁতে অলপ খানা হৈছিল নিমখ সেইকাৰণে চাই চিতি পেলাই সোৱাদ অনুযায়ী অলপ দিছোঁ নেক্সট ইয়াত যাব কালজিৰা এই কালজিৰাখিনি মই ভাজি লোৱা নাই কেঁচা কালজিৰা এনেকৈ দি দিবচোন আচাৰখিনি আৰু সুস্বাদু হৈ পৰে আৰু এতিয়া গোটেই আমখিনি মছলাখিনিৰ লগত ধুনীয়াকৈ মিক্স কৰি ল'ম যাতে গোটেই মছলাখিনি আমখিনিত কোট হৈ যায় ভালদৰে তো গাইজ এয়া চাওক মই মছলাখিনিৰ লগত আমখিনি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এটা আমত মছলাবোৰ চাওক কিমান খাই পৰিছে ধুনীয়াকৈ আৰু এতিয়া মই এই মছলা সানি থোৱা আমখিনি 24 ঘণ্টাৰ কাৰণে ঢাকি পেলাই থৈ দিম কাৰণ এই ৰাজস্থানী মাৰৱাৰী আচাৰটো বনাওঁতে মছলা সানাৰ পিছত 24 ঘণ্টাৰ কাৰণে থৈ দিয়া যায় তাৰ পিছতহে তাত তেল দিয়া যায় এতিয়া মই এইখিনি ঢাকি পেলাই থৈ দিম আৰু আপোনালোকে মাজে মাজে আকৌ মছলাখিনি তল ওপৰ কৰি থাকিব আমখিনিত তেতিয়া মছলাখিনি ভালদৰে লাগি যাব 24 ঘণ্টা হৈ গ'ল গাইজ এতিয়া মই আমখিনিত তেল দিম তাৰ আগতে আপোনালোকে চাওকচোন মছলাখিনি কি সুন্দৰকৈ আমখিনিত লাগি ধৰিছে একদম অলপ ডেম্প নিচিনা হৈ গৈছে যে এইটোৱে মছলাখিনি সুন্দৰকৈ আমত কোট হৈ গৈছে আৰু মই ৰাতি মাজে মাজে আমখিনি তল ওপৰ কৰি দিছিলোঁ যাতে মছলাখিনি ধুনীয়াকৈ আমখিনিত লাগি যাওক এতিয়া মছলা সানি থোৱা আমখিনিত তেল দিয়াৰ সময় হৈ গ'ল এতিয়া মই কৰিম তেলখিনি গৰম ইয়াক গেছত মই কেৰাহীত 1 লিটাৰ তেল বহাই দিছোঁ তেলখিনি ধোঁৱা ওলোৱালৈকে ভালদৰে গৰম কৰিম ইয়াক তেলখিনি ভালদৰে গৰম হৈ গৈছে আৰু ওপৰেদি ধোঁৱা অলপ ওলাবলৈ লৈছে তাৰমানে তেলখিনি প্ৰায় গৰম হৈ গৈছে ইয়াতকৈ বেছি গৰম কৰিলে তেলখিনি জ্বলি যাব তো সেইকাৰণে মই গেছটো কৰি দিছোঁ অফ আৰু এইখিনি একদম নৰ্মেল টেম্পাৰেচাৰলৈ আহিবলৈ দিওঁ একেবাৰে ঠাণ্ডা হৈ যাবলৈ দিম তাৰপিছতহে মই আচাৰত তেলখিনি ব্যৱহাৰ কৰিম কাৰণ গৰম তেল এইটো আচাৰত ব্যৱহাৰ কৰিব নোৱাৰি তেলখিনি একেবাৰে ঠাণ্ডা হৈ গ'ল এতিয়া মই এই তেলখিনি আচাৰত দি দিম এইদৰে অলপকৈ তেল দি পেলাই মই ধুনীয়াকৈ মছলা আৰু আমখিনি মিক্স কৰি ল'ম এতিয়া এইদৰে মই গোটেই মছলা আৰু আমখিনি মিক্স কৰি ল'ম যিহেতু তলত মছলাখিনি সেটেল হৈ আছে সেইকাৰণে তল ওপৰ কৰি পেলাই আচাৰখিনি তেলত মিক্স কৰি লৈছোঁ মিক্স কৰাৰ পিছত এতিয়া মই ইয়াত দিম এই চামুচেৰে 1 চামুচ ভিনেগাৰ দিলে আচাৰখিনি বহুত দিনলৈকে ভাল হৈ থাকে ইয়াত দিলোঁ ভিনেগাৰ দিয়াৰ পিছতো মই ধুনীয়াকৈ আচাৰখিনি এতিয়া লৰাই দিম মিক্স কৰি হৈ গ'ল এতিয়া মই আচাৰখিনি 3 ৰ'দ ভালকৈ ৰ'দাই ল'ম তাৰপিছতহে বটলত ভৰাম 3 দিন ভালদৰে ৰ'দত ৰ'দোৱাৰ পিছত আচাৰখিনি চাওকচোন গাইজ কি সুন্দৰ কালাৰ এটা আহিছে ৱাও কি টেম্পটিং লাগিছে দেখিবলৈ চাওকচোন এতিয়া মই এই আচাৰখিনি এই বয়ামটোলৈ ট্ৰান্সফাৰ কৰিম বটলটো ভালদৰে ধুই মেলি মই শুকুৱাই লৈছোঁ এয়া চাওক কাৰণ বটলত অলপ এক বুনুত পানী থাকিব নালাগে নহ'লে আচাৰ বেয়া হৈ যাব এতিয়া মই এই বটলটোলৈ আচাৰখিনি ট্ৰান্সফাৰ কৰি দিম আৰু গাইজ আচাৰ সদায় গ্লাছৰ বয়ামতে থ'ব লাগে প্লাষ্টিকৰ বয়ামত থ'লে আচাৰ বেছি দিন লাষ্টিং নকৰে কিন্তু গ্লাছৰ বয়ামত যদি আপোনালোকে আচাৰ প্ৰিজাৰ্ভ কৰি ৰাখে বহুত দিন 2-3 বছৰলৈকে আচাৰখিনি ভাল হৈ থাকে তো সেইকাৰণে পাৰিলে আপোনালোকে সদায় আচাৰ চিচাৰ বয়ামতে ৰাখিব আচাৰখিনি ইয়াত ধুনীয়াকৈ বয়ামটোত ভৰাই ল'লোঁ এতিয়া এই আচাৰখিনি বয়ামটোত ভৰোৱাৰ পাছত আৰু 2 ৰ'দমান দিম
দূৰত দিয়াৰ পাছতহে আচাৰখিনি খোৱাৰ বাবে ৰেডি হ'ব তেনেহ'লে আশা কৰিছোঁ গাইছ আপোনালোকে মোৰ এইটো ৰাজস্থানী ষ্টাইল মাৰৱাৰী মেংগোৰ আচাৰ ৰেচিপিটো চাই ভাল পাইছে আৰু ৰেচিপিটো যদি ভাল পাইছে তেনেহ'লে আপোনালোকেও এইদৰে আচাৰটো বনাই টেষ্ট কৰি চাব আৰু কেনেকুৱা পালে মোক কমেণ্টত জনাব আৰু লগতে মোৰ ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু কোনোবা যদি নিউ হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব বাটনটোৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই যেতিয়াও নতুন ভিডিঅ' দিওঁ আপোনালোকে নটিফিকেশ্যন পায় আৰু মোৰ ভিডিঅ'বোৰ উপভোগ কৰিব পাৰে আৰু মোক বহুত সাৰা মৰম দিব পাৰে তো গাইছ আনটিল মাই নেক্সট ভিডিঅ' বাই বাই টেক কেয়াৰ এণ্ড হেভ এ নাইচ ডে